ছাত্র ছাত্রী অকল আজি আমি এই ভিডিওটো শিকিম মাটির যুগ এতিয়া চোৱা আজিৰ দিনত মাটিৰ দাম সোণতকৈ বেছি অর্থাৎ আমি যদি কাৰোবাৰ মাটি এটুকুৰা কিনিবলৈ যাওঁ বা আমাৰ নিজৰে ঘৰত যদি মাটি আছে আমি সেই মাটি টুকুৰা যদি জোখ নাজানো বা জুখিব নাজানো তেতিয়াহলে হয়তো আমাৰ কিছু কথাত অসুবিধা হয় গতিকে আহাচোন আজি আমি অসমীয়া হিচাপত মাটিৰ যুগ কেনেকৈ উলিয়াব পাৰি এতিয়া তোমালোকে নিশ্চয় কোৱা শুনিছা আমি অসমীয়া হিচাপত মাটিৰ যুগ লেচাত উলিয়ে লেচাৰ পৰা কঠাত উলিয়ে কঠাৰ পৰা বিঘাত উলিয়ে আৰু পুৰাত উলিয়াই আজি এই ভিডিঅটো আমি লেচা কঠা বিঘা পুৰাই ইত্যাদি ধৰণে কেনেকৈ মাটিৰ যোগ কৰিব পাৰি লগতে আমি একৰ আৰু হেক্টৰৰ বিষয়েও অলপ অলপ কথা জানিবলৈ চেষ্টা কৰিম তেতিয়াহ'লে বোলা আমি ভিডিঅটো আজি ষ্টাৰ্ট কৰোঁ এতিয়া চোৱা আমি প্ৰথমে মাটি কেনেকৈ লেচাত উলিয়াই সেই কথাটো আমি শিকিম এতিয়া তোমালোকে নিশ্চয় ফুটৰ হিচাপ জানা যে এক ফুটত আমাৰ কিমান থাকে 12 ইঞ্চি থাকে বা 30 চেণ্টিমিটাৰ থাকে সেই কথাটো মই তোমালোকে সকলোৱে জানা বুলি ধৰি লৈছোঁ এতিয়া আমি চাম যে প্ৰথমে আমি এক লেচা মাটি ফুট হিচাপত কেনেকৈ উলিয়াম ধৰি লোৱা তোমালোকে কোনোবা এটুকুৰা মাটি জুখিব গ'লা মাটিটুকুৰা যদি দীঘলে 12 ফুট কিমান হ'ব লাগিব 12 ফুট আৰু বহলে 12 ফুট হয় তেতিয়াহ'লে কিমান হ'ব এই দুটা যদি আমি পূৰণ কৰি দিওঁ 144 ফুট হ'ব 144 বৰ্গ ফুট হ'ব আৰু এই 144 বৰ্গ ফুট মাটিক আমি কি কৈছোঁ এক লেচা বুলি কৈছোঁ একো প্ৰথমে বুজি ল'বলৈ চেষ্টা কৰা যে এক লেচা মাটিত কিমান থাকে দীঘলে 12 ফুট আৰু বহলে 12 ফুট আৰু দুইটা পূৰণ কৰি আমি কি পাই আছোঁ 144 বৰ্গ ফুট পাইছোঁ আৰু তাক এক লেচা মাটি আমি কৈছোঁ এতিয়া আগতে মানুহে কি কৰিছিলে নল হিচাপত মাটি জুকিছিলে তোমালোকে জানানে এক নলত কিমান থাকে এক নলত 12 ফুট থাকে কিন্তু আজিকালি আৰু মানুহে নলত মাটি নুজোখা হ'ল তাৰ মানে এক লেচা মাটি হ'বলৈ কি হ'ব লাগিব এইফালেও এক নল হ'ব লাগিব আৰু এইফালেও এক নল হ'ব লাগিব তেতিয়া সেইটোক এক লেচা মাটি বুলি কৈছিলে কিন্তু আজিকালি তাকে আমি কি কৈছোঁ এক নল সমান কিমান কৈছোঁ 12 ফুট কৈছোঁ সেই কথাটো নল আৰু ফুটৰ মাজত যিটো সম্বন্ধ আছে এই কথাটো তোমালোকক মই এইখিনিতে শিকাই দিছোঁ এতিয়া প্ৰথম কথাটো বুজি পালা যে এক লেচা মাটি কেনেকৈ হ'ল এতিয়া নেক্সট চাম আমি কথা এতিয়া তোমালোকে চোৱা 2 নম্বৰ কথাটো আমি কি লেচাৰ পৰা আমি কথাত কেনেকৈ উলিয়াম এতিয়া এক কথা মাটিত আকৌ কিমান থাকে যে আমি যদি এনেকুৱা 20 লেচা মাটি লওঁ কি ক'ব আমি যদি 20 লেচা মাটি লওঁ তেতিয়াহ'লে কি হ'ব এক কথা হ'ব কিমান হ'ব এক কথা এতিয়া সমনটো ধৰিব পাৰিছানে যে আমি প্ৰথমে কি লৈ ল'লোঁ এক লেচা লৈ ল'লোঁ এক লেচাত কিমান থাকে 144 বৰ্গ ফুট মাটি থাকে আৰু এতিয়া তেনেকুৱা 20 লেচা মাটি যদি আমি লওঁ তেতিয়াহ'লে কি হ'ব 20 লেচা মাটি যদি আমি লওঁ এইখিনি মই মোহাৰি দিছোঁ বাৰু তোমালোকে সুবিধাৰ কাৰণে আমি এইখিনিত 20 লেচাই কৰিলোঁ তেতিয়া কথাটো বেছি স্পষ্ট হ'ব আৰু এই 20 লেচা মাটিত কিমান থাকে এক কথা থাকে এতিয়া সমনত ধৰিব পাৰিলা নেক্সট আমি যদি ইয়াক বৰ্গফুটত লৈ যাওঁ তেতিয়া কি হ'ব একদম চিম্পল কথা আমি এক লেচাত কিমান বৰ্গফুট মাটি আছিলে আমাৰ 144 বৰ্গ ফুট মাটি আছিলে এতিয়া 144 বৰ্গ ফুট ক'ত পাইছোঁ আমি 12 ফুট 12 ফুট পূৰণ কৰি মানে এক লেচা মাটি আমি প্ৰথমে হিচাপটো উলিয়াই লোৱা নাই জানো এতিয়া আমি কি কৰিলোঁ এতিয়া এক লেচা মাটিত 144 বৰ্গ ফুট আছে আমি কৈছোঁ যে 20 লেচা মাটি আমি যদি লওঁ তেতিয়াহ'লে এক কথা হ'ব তেতিয়াহ'লে কিমান হ'ব তেতিয়াহ'লে আমি যদি 144 বৰ্গ ফুটক যদি 20ৰে পূৰণ কৰোঁ তেতিয়াহ'লে আমি পাম 2880 বৰ্গ ফুট তাৰমানে কি যে এক কঠা মাটিত কিমান থাকিব 2880 বৰ্গ ফুট মাটি থাকিব আৰু সেইটো কথা আমি কেনেকৈ উলিয়ালোঁ আমি এক লেচা মাটিৰ লগত 20ৰে পূৰণ কৰি দিলোঁ ঠিক আছে এতিয়া এক কঠা মাটিত তোমালোকে কি থাকে কথা দুটা মন দি ভাত চাই লোৱা যে এক কঠা মাটিত 20 লেচা মাটি থাকিব আৰু যদি 20 লেচাটোক বা এক কঠাক যদি আমি বৰ্গফুটত উলিয়াব যাওঁ কিমান হ'ব 2880 বৰ্গ ফুট হ'ব নেক্সট আমি কথাৰ পিছত আমি বিঘালৈ যাওঁ গোটেই কথাবোৰ ইটোৰ লগত ইটোৰ সম্বন্ধ আছে সেই কথাটো তোমালোকে ভালদৰে মন কৰিবা এতিয়া চোৱা আমি যদি এনেকুৱা 5 কঠা মাটি লওঁ আমি এনেকুৱা কিমান 5 কঠা যদি মাটি লওঁ তেতিয়াহ'লে কি হ'ব 5 কঠা মাটিয়ে আকৌ 1 বিঘা হ'ব তোমালোকে নিশ্চয় বিঘা হিচাপ শুনিছা
তেতিয়ালে এক বিঘাত কিমান মাটি থাকিব পাঁচ কঠা মাটি থাকিব এতিয়া যদি এই পাঁচ কঠাটোক আমি বৰ্গফুটত উলিয়াব যাওঁ তেতিয়াহ'লে কি হ'ব এতিয়া এক কঠা মাটিত কিমান বৰ্গফুট আছে 2880 বৰ্গফুট আছে আৰু 2880 যদি আমি পাঁচেৰে পূৰণ কৰি দিওঁ তেতিয়াহ'লে কি হ'ব আমি পাম চৈধ্য হাজাৰ চাৰিশ বৰ্গফুট মাটি পাম তেতিয়াহ'লে এক বিঘা মাটিত কিমান কঠা মাটি থাকে পাঁচ কঠা মাটি থাকে আৰু পাঁচ কঠা মাটিত আমি যদি বৰ্গফুট হিচাপত উলিয়াওঁ তেতিয়াহ'লে তোমালোকে কি কৰিব লাগিব এক কঠাত 2800 বৰ্গফুট থাকে তাক পাঁচেৰে পূৰণ কৰি দিলে ইয়াৰ ফিগাৰটো পাই যাবা এশ চৈধ্য হাজাৰ চাৰিশ বৰ্গফুট আৰু সিমান মাটি হ'লে আমাৰ কিমান হ'ব এবিঘা মাটি হ'ব এতিয়া চোৱা লেচা কঠা বিঘা ইটোৰ লগত ইটো পুৰা সম্বন্ধ আছে এতিয়া আমি লাষ্টলি চাম পুৰা এক পুৰা মাটিত কিমান বিঘা মাটি থাকে এতিয়া চোৱা আমি যদি এনেকুৱা চাৰি বিঘা মাটি লওঁ তেতিয়াহ'লে কি হ'ব চাৰি বিঘা মাটিত থাকিব আমাৰ এপুৰা আমি চাৰি বিঘা মাটিক এপুৰা বুলি কওঁ কথাটো বুজি পাইছা এতিয়া এই পুৰাটোক যদি আমি বৰ্গফুটত উলিয়াওঁ তেতিয়া কি হ'ব আমি এক বিঘা মাটিত কিমান বৰ্গফুট মাটি পাইছোঁ চৈধ্য হাজাৰ চাৰিশ বৰ্গফুট তাক আমি কিহে পূৰণ কৰিম চাৰিৰে পূৰণ কৰি দিলোঁ ঠিক আছে আমি এতিয়া হিচাপটো উলিয়াবৰ কাৰণে কেলকুলেটৰ লৈ লৈছোঁ আমাৰ চৈধ্য হাজাৰ চাৰিশৰ লগত আমি কিমান পূৰণ কৰিম চাৰি পূৰণ কৰিম চাৰি পূৰণ কৰিলে আমি পাম 57600 বৰ্গফুট মাটি বৰ্গফুট মাটিত আৰু সেই এক পুৰা তেতিয়াহ'লে এক পুৰা মাটিত কিমান থাকিলে 57600 বৰ্গফুট মাটি থাকিলে এতিয়া ৰিলেশ্যনটো চোৱা যে 144 বৰ্গফুটত থাকে এক লেচা আকৌ তেনেকুৱা 20 লেচা লগালে হয় এক কঠা তাৰপিছত এনেকুৱা পাঁচ কঠা লগালে হয় এবিঘা আকৌ এনেকুৱা চাৰি বিঘা মাটি লগালে হয় পুৰা ক্লিয়াৰ এতিয়া তাকে আমি বৰ্গফুটত একদম ইজি ৱেট উলিয়াব পাৰোঁ সেইটো হৈছে কি আমি প্ৰথমে এক লেচাত কিমান বৰ্গফুট থাকে 144 বৰ্গফুট তাক যদি আমি 20ৰে পূৰণ কৰি দিওঁ তেতিয়াহ'লে 2880 বৰ্গফুট এক কঠা মাটিত থাকিব আকৌ এক কঠা মাটিত কিমান থাকে সেইটো উলিওৱাৰ পিছত আমি যদি বিঘালৈ যাওঁ পাঁচ কঠা লগাই ল'লোঁ পাঁচ কঠাত এক বিঘা হয় তেতিয়াহ'লে তাক যদি বৰ্গফুট উলিয়াই যাওঁ এক কঠা মাটিৰ বৰ্গফুট হৈছে 2800 বৰ্গফুট তাক পাঁচেৰে পূৰণ কৰি দিয়া চৈধ্য হাজাৰ চাৰিশ বৰ্গফুট পাম এক বিঘা মাটিত আকৌ এক পুৰা মাটিত যদি বৰ্গফুট হিচাপত উলিয়াব যাওঁ কি হ'ব আমি এবিঘা মাটিত কিমান বৰ্গফুট চৈধ্য হাজাৰ চাৰিশ বৰ্গফুট পূৰণ চাৰিৰে কৰি দিয়া 57600 বৰ্গফুট মাটি আমি এক পুৰাত পালোঁ কথাবিলাক বুজি পাইছা একদম ইজি এতিয়া আমি থ্ৰতে লেচা কঠা বিঘা আৰু পুৰাৰ পিছত আমি চাওঁ এতিয়া এক একৰ আৰু এক হেক্টৰ মাটিত কিমান কিমান থাকে তোমালোকে নিশ্চয় কেতিয়াবা কেতিয়াবা মানুহে কোৱা শুনিছে যে মোৰ পাঁচ একৰ মাটি আছে মোৰ দহ হেক্টৰ মাটি আছে তাৰমানে কিমান মাটি সেই কথাটো আমি চাই লওঁ আহা ঠিক আছে এইখিনি তোমালোকে দৰকাৰ হ'লে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিবা আৰু কথাখিনি নোট ডাউন কৰি ল'ব পাৰিবা যাতে পিছত তোমালোকে মনত পেলাবলৈ সহজ হয় মই এইখিনি এতিয়া মোহাৰি দিছোঁ তাৰপিছত আমি চাম এক একৰ মাটিত কিমান বৰ্গফুট মাটি থাকে আৰু হেক্টৰত কিমান বৰ্গফুট মাটি থাকে ঠিক আছে নেক্সটত আমি চাম এক একৰ মাটিত কিমান বৰ্গফুট মাটি থাকে পাঁচ নম্বৰ আমি কি কৰিছোঁ এতিয়া একৰ হিচাপত চাম এক একৰ এক একৰ মাটিত কিমান বৰ্গফুট থাকে তোমালোকে যদি চাৰ্চ কৰা বা কিতাপ মেলি চোৱা গুগলত চাৰ্চ কৰিলেও অতি সহজে পাই যাবা যে এক একৰ মাটিত আমাৰ 43,560 বৰ্গফুট কিমান 43,560 বৰ্গফুট মাটি থাকে এতিয়া কথাটো অকণমান আমাৰ কাৰণে পাজল সৃষ্টি কৰিব পাৰে যে 43,560 বৰ্গফুট মাটিত কিমান বিঘা বা কিমান কঠা সেই কথাটো আমি অতি সহজে উলিয়াই ল'ব পাৰোঁ কোনো ডাঙৰ কথা নহয় এতিয়া চোৱা আমি যদি এই 43,560 বৰ্গফুট মাটিক আমি বিঘালৈ কনভাৰ্ট কৰিব লাগে তেতিয়াহ'লে কি কৰিম
তেতিয়া আমি কি কৰিব লাগিব ইয়াক 43560ক আমি বিঘালে যদি নিউ আমি 1 বিঘা মানে কিমান বৰ্গ ফুট পাইছিলো 1 বিঘা মানে আমি কিমান বৰ্গ ফুট পাইছিলো 14400 বৰ্গ ফুট মাটি নহয় জানো এটা খৰণ কৰি দিম তেতিয়া এই বিঘালে গুটে বস্তুটো কলে গুছি যাব এই বিঘালে গুছি যাব এতিয়া সোয়া আমি কিমান পালো 2.025 বিঘা এতিয়া আমি বাৰু 3 বিঘা মানে ডাইৰেক্টলি বুজি পালো এতিয়া 0.025 বিঘা মানে কিমান মাটি হে কথাটো আমি যদি লেসাত উলিয়াই চাও তোমালোকে উলিয়াই চাব পাৰিবা হেতু কৰিব কাৰণে কি গলো আমি 3 বিঘাটো ডাইৰেক্টলি গম পালোৱে এতিয়া দশমিকৰ এফালে থকা যেটো 0.025 বিঘা মানে কিমান লেসা মাটি তাক যদি তোমালোকে উলিওয়া তেতিয়া হেতু কি কৰিব লাগিব জানে 0.025 ৰ লগত তোমালোকে 100ৰে পূৰণ কৰি দিয়া 100ৰে কি অপূৰণ কৰিবা এটা মনত পেলোৱাচোন যে এক কথা মাটিত কিমান লেসা থাকে 20 লেসা আকৌ এক বিঘা মাটিত কে কথা থাকে 5 কথা থাকে তেতিয়া যদি এক কথা মাটিত যদি 20 লেসা থাকে তেতিয়ালে আমি বিঘাত কিমান থাকিব 100 লেসা মাটি থাকিব হে কারণে আমি কি কৰিছো 100ৰে পূৰণ কৰি দিছো আৰু 100ৰে পূৰণ কৰি দিয়া লগে লগে কি হ'ব গুটে বস্তুটো লেসালে কনভার্ট হৈ যাব এতিয়া সোয়া 3 বিঘা আৰু যদি আমি এটো তোমালোকে উলিওয়া যদি ক্যালকুলেটর মারি উলিবা তেতিয়ালে কিমান পাবা জানলে 2.5 লেসা পাবা তার মানে এক একর মাটিত 43560 বর্গ ফুট মাটি থাকে আর তাকে যদি আমি আমি জনা লেসা কথা বিঘা এনেকে উলিয়াবলে যাও তেতিয়ালে 3 বিঘা 2.5 লেসা মাটি থাকিব কথা বুঝি পালা নেক্সট আমি সাম এক হেক্টর মাটি কিমান থাকে এতিয়া 6 নম্বৰতে চাম আমি 1 হেক্টৰ মাটি মানে কিমান বৰ্গ ফুট মাটি 1 হেক্টৰ তোমালোকে জানানে যে 1 হেক্টৰ মাটিত আমাৰ প্ৰায় কিমান লিখিলো আমি 107639 বৰ্গ ফুট মাটি থাকে এফালে দশমিকত কিবা থাকিব পাৰে আমাক দশমিকটো ইমান প্ৰয়োজন নাই আমি কিমান পাইছো 107639 বৰ্গ ফুট মাটি থাকে এতিয়া সিমিলারলি 7000 আমি যদি এই ভ্যালুটুক বিঘালে কনভার্ট কৰো কি হ'ব অথনি কৰা লিখাকে আমি যদি ইয়াক হৰণ কৰো কি হৰণ কৰিবা 1 বিঘাত কিমান বৰ্গ ফুট মাটি থাকে 14400 বৰ্গ ফুট ঠিক আছে আমি কিমান পালো 7.47 বিঘা এতিয়া আমি 7 বিঘা এটো গম পালো 0.47 মানে কিমান লেসা মাটি হেতু লিয়াবৰ কাৰণে আমি কি কৰিম আমি যদি ইয়াৰ লগত 0.47 ৰ লগত যদি আমি 100ৰে পূৰণ কৰো তেতিয়া গুটে বস্তুটো কলে গুছি যাব তেতিয়া লেসালে গুছি যাব ইমান এটো লেসালে গুছি যাব অৰ্থাৎ 7 বিঘা কিমান হ'ব এটো যদি আমি কৰো 47 লেসা মাটি হ'ব তেতিয়াহ'লে এক একৰ মাটিত কিমান থাকে 7 বিঘা 47 লেসা মাটি থাকে কথাটো বুজি পাইছানে আকৌ যদি এইটোক তোমালোকে কথালে লৈ যাওঁ বুলি যদি ভাবিছা কথালৈ লৈ যাব পাৰিবা কেনেকে আমাৰ এক কথা মাটিত কিমান লেসা থাকে 20 লেসা থাকে তেতিয়াহ'লে 20 যদি 40 লেসা কি হ'ব 40 লেসা মাটিত দুকথা হ'ব আৰু 7 লেসা বাকি থাকিব অর্থাৎ আমি যদি এটো এনেকেও লিখিব পাৰো 7 বিঘা আমি 47 লেসা মাটিক যদি কথালে লৈ যাওঁ কিমান হ'ব 2 কথা 7 লেসা এটা আৰু ইজি কৰি দিছো তেতিয়াহলে কোনোবাই যদি কয় যে মোৰ 1 হেক্টৰ মাটি আছে তেতিয়ালে তোমালোকে কি বুজিবা তেখেতৰ 7 বিঘা 2 কথা 7 লেসা মাটি আছে একদম সিম্পল তেতিয়া আজি আমি ভিডিওটো কি শিকিলো যে পুৰা বিঘা এইবিলাক কথা জানিলো প্ৰথমে আমি লেসা উলিয়ালো লেসাৰ পিছত আমি কথা উলিয়ালো কথাৰ পিছত আমি বিঘা পুৰা আৰু লাষ্টলি আমি কি চালো একৰ আৰু হেক্টৰৰ বিষয়ে অলপ জানিলো গতিকে ইয়াৰ পিছত চাওঁচোন আমি প্ৰেক্টিকেলি কোনোবা এটুকুৰা মাটি আমি জুখিবলৈ গলো কেনেকে আমি হিচাপটো উলিয়াব পাৰিম অতি সহজে আমি এটুকুৰা মাটি লৈ লৈছো উদাহৰণস্বৰূপে আমি এটুকুৰা মাটি
জুখিলোঁ ফুট হিচাপত, আমি এফালে পালোঁ 80 ফুট, এফালে পালোঁ 90 ফুট, আৰু পথালিটো এফালে 55 ওলাইছে, আমি 50 ফুট ওলাইছে। মাটিটো আৰু সমান নাথাকে ন, একদম আয়তাকাৰ। এতিয়া যদি আমি এই ধৰণে ইয়াৰ এটা ছাইডৰ জোখ বেলেগ আৰু ইটো ছাইডৰ যদি জোখ বেলেগ, তেতিয়াহ'লে আমি কি কৰিলোঁ, ইয়াৰ যিটো দিশ, তেতিয়া আমি কি এভাৰেজ উলিয়াব লাগে। এভাৰেজ কেনেকৈ উলিয়াবলে, এফালে কিমান আছে 80 ফুট আৰু ইফালে কিমান আছে 90 ফুট, আমি দুটা প্লাছ কৰিলোঁ, প্লাছ কৰি আমি কিমান পালোঁ 170 পালোঁ, আৰু তাৰ এভাৰেজ হ'বলৈ হ'লে আমি কি কৰিব লাগিব, দুইৰে হৰণ কৰি দিব লাগিব, তেতিয়া তাৰ গড় দিশ ওলাব। তেতিয়াহ'লে আমি যদি হেৰি কৰোঁ, হৰণ কৰি দিওঁ, তেতিয়াহ'লে আমি কিমান পাম, 85 ফুট পালোঁ। ঠিক একেধৰণে এফালে 55 ফুট আছিলে, এফালে 50 ফুট আছে বহলটো, সেইটোক আমি যদি ইয়াৰো গড় উলিয়াই লওঁ, তেতিয়াহ'লে আমি দুইটা যোগ কৰি কি কৰিম, আমি দুইৰে যদি হৰণ কৰি দিওঁ, তেতিয়াহ'লে ইয়াৰ যিটো গড় বহ এভাৰেজটো সেইটো ওলাব। গতিকে আমি সেইটো কিমান পাইছোঁ, 52.5 ফুট পালোঁ। এতিয়া জানো আমি ক্ষেত্ৰফল কেনেকৈ উলিয়াওঁ, দিশ পূৰণ প্ৰস্থ, গতিকে আমি দীঘো পালোঁ প্ৰস্থও পালোঁ, দিশ কিমান পালোঁ 85 ফুট, যিটো ইয়াৰ গড়টো উলিয়াইছিলোঁ, আমি এভাৰেজটো উলিয়াইছিলোঁ। তাৰপিছত আমি প্ৰস্থ কিমান পালোঁ, ইয়াৰ যিটো গড় হ'ল সেইটো হ'ল 52.5 ফুট। বুজি পাইছে কথাটো, দুইটা পূৰণ কৰি দিলোঁ, এতিয়া আমি কিমান পালোঁ, 4,482.5 বৰ্গফুট মাটি আমি পাইছোঁ। এতিয়া এইটোক যদি আমি লেচালৈ লৈ যাওঁ, আমি জানো যে এক লেচা মাটিত কিমান বৰ্গফুট থাকে, 144 বৰ্গফুট মাটি থাকে এক লেচাত। গতিকে আমি যিটো পালোঁ তাক যদি 144ৰে হৰণ কৰি দিওঁ, হৰণ কৰিলে আমি কিমান পাম, 30.98 লেচা। তাৰমানে এইটোক যদি আমি লেচালৈ নিওঁ, 30.98 লেচা পাম, আৰু জোখ উলিয়াব পাৰিম। গতিকে আশা কৰিছোঁ তোমালোকে আজিৰ পৰা মাটিৰ জোখ উলিয়াবলৈ শিকিবা, আৰু দৰকাৰ হ'লে মই যিখিনি কথা ভিডিঅ'ত দেখাই দিলোঁ সেইখিনি নোট ডাউন কৰি ৰাখিবা, আৰু লেচা কথা বিঘা পূৰা এইবিলাকৰ লগত সম্পৰ্ক কি, তোমালোকে যদি ভালদৰে মন দি চাই লোৱা, তেতিয়াহ'লে অতি সহজে কাৰো ওচৰলৈ নোযোৱাকৈ তোমালোকে যিকোনো মাটিৰে জোখ উলিয়াব পাৰিবা। ঠিক আছে, আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ, পঢ়া শুনা কৰি থাকিবা।